ওয়েলকাম ব্যাক টু ফ্যাক্টফুল ফ্রাইডেজ। আজিৰ ভিডিঅ'ত আমি আপোনালোকক আপোনাৰ গাড়ীৰ সৈতে অহা সঁজুলি ব্যৱহাৰ কৰি পাংচাৰ টায়াৰ কেনেকৈ সলাব লাগে তাৰ সহজ আৰু স্পষ্ট ষ্টেপসমূহ দেখুৱাম। এটা টায়াৰ যিকোনো সময়তে পাংচাৰ হ'ব পাৰে। এই ষ্টেপসমূহ জানিলে সময় বাচিব আৰু অনাৱশ্যক অসুবিধাৰ পৰা বাচিব পাৰিব। ষ্টেপ 1, এটা সুৰক্ষিত ঠাইত গাড়ী ৰখাওক। ষ্টেপ 2, আন চালকসকলক সতৰ্ক কৰিবলৈ হেজাৰ্ড চিহ্ন ৰাখক। ষ্টেপ 3, বুটৰ পৰা জেক আৰু প্ৰয়োজনীয় সঁজুলিবোৰ উলিয়াওক। ষ্টেপ 4, গাড়ীৰ নিৰ্ধাৰিত লিফ্ট পইণ্টৰ তলত জেক স্থাপন কৰক। ষ্টেপ 5, গাড়ী উঠোৱাৰ আগতে লগ ৰেঞ্চ ব্যৱহাৰ কৰি হুইল নাটবোৰ ঢিলা কৰক। ষ্টেপ 6, জেক ব্যৱহাৰ কৰি টায়াৰটো মাটিৰ পৰা ওপৰলৈ উঠাওক। ষ্টেপ 7, নাটবোৰ সম্পূৰ্ণকৈ খুলি পাংচাৰ টায়াৰটো আঁতৰাওক। ষ্টেপ 8, স্পেয়াৰ টায়াৰ লগাই হাতেদি নাটবোৰ টানকৈ লগাই দিয়ক। ষ্টেপ 9, গাড়ীখন তললৈ নমাই লগ ৰেঞ্চেৰে নাটবোৰ ভালদৰে টান কৰক। অধিক তথ্যৰ বাবে মাৰুতি সুজুকি ৰিৱাৰ্ডছ এপত উপলব্ধ অনাৰ্ছ মেনুৱেল চাওক। আমি আপোনাৰ সহায়ৰ বাবে সদায় আছোঁ। আজিলৈ ইমানেই। অহা সপ্তাহত আমি আকৌ আহিম আপোনালোকৰ ওচৰলৈ অন্য এটি ভিডিঅ' লৈ। তেতিয়ালৈ ফেক্টফুল ফ্ৰাইডেজৰ সৈতে জড়িত হৈ থাকক।